আমি দেখা পাইছোঁ স্ক্রিনত আমাৰ যোনখন ফটো ফটোখন ইতিমধ্যে অপেন হৈ গৈছে। অপেন হোৱাৰ পিছত আমি কি কৰিম, সিলেক্ট কৰিম ফটোৰ যি আছে অপেন কৰিছোঁ। প্ৰথমে সিলেক্ট দেন ক্লিক অপেন। অকে, ইয়াত কৈছে দেখা পাইছে ইয়াত যিটো হেৰি আছে এই ফৰ্মেট যোনটো দেখা পাইছে এই ফৰ্মেটটো কোনো এডব ফটোশ্বপৰ জে পি জি ফৰ্মেট নহয়। তো ইয়াক জে পি জি বা পি এন জি ফৰ্মেটত কনভাৰ্ট কৰিব কেনেকৈ পাৰোঁ আহক এই ভিডিঅ'ৰ জৰিয়তে জানো। ইয়াৰ কাৰণে আমি আমাৰ আগৰ যোনটো এডব ফটোশ্বপ আছে সেইটো ক্লজ কৰি দিছোঁ কিছু সময়ৰ কাৰণে। তাৰপিছত আমি চাৰ্চ কৰিম, ঠিক আছে, পেইণ্ট, পি এ আই এন টি, পেইণ্ট। আমি পেইণ্ট, হয় বন্ধুসকল, পেইণ্টত আমি কি কৰিব পাৰোঁ আমাৰ যি ফটোখন আছে সেই ফটোখনৰ ফৰ্মেট চেঞ্জ কৰিব পাৰোঁ। ডট এম পি থ্ৰী, ডট এম পি ফ'ৰ, এনেকুৱা যিবোৰ ফৰ্মেট বুলি কোৱা হয় সেই ফৰ্মেটখিনি আমি চেঞ্জ কৰিব পাৰোঁ ইয়াতে। তাৰ কাৰণে আমি এতিয়া অপেন কৰি ল'ম আমাৰ যিখন ফটো আছে সেই ফটোখন অপেন কৰি ল'ম, ছিলেক্ট কৰিম যিখন ফটো আছে, অপেনত অপেন বাটনত ক্লিক কৰিম। ইয়াত অপেন হৈ গৈছে, পিকচাৰ চাইজ কমাই দিওঁ, জুম আউট কৰি দিছোঁ, ঠিক আছে। আমি ডাইৰেক্ট একো নকৰোঁ, ইয়াত কৰিবলগীয়া আমাৰ ইমানেই আছে, নহ'লে আমি কৰিব পাৰোঁ ছিলেক্ট, ছিলেক্ট কৰি আমি ইয়াতে ইয়াৰ যিটো হেৰি আছে বৰ্ডাৰ, বৰ্ডাৰটো আমি ছিলেক্ট কৰিলোঁ। ছিলেক্ট কৰি আমি ক্ৰপ কৰিম, এই বৰ্তমান আমি কি কৰিম, ক্ৰপ কৰিম। তো ক্ৰপ বাটনত ক্লিক কৰিম, ঠিক আছে। তাৰপিছত আমি ইয়াৰ চাইজ কম বেছি কৰিব পাৰোঁ, চাইজ কিদৰে কম বেছি কৰিব পাৰোঁ আন এটা ভিডিঅ'ত আমি দেখুৱাই দিম। আজি আমি ফটোশ্বপত কেনেদৰে কৰিব পাৰোঁ সেইটো দেখুৱাইছোঁ। তো ডাইৰেক্ট ছেভ বাটনত ক্লিক কৰি দিম। আগৰ যিটো ফাইল আছিল ছেভ এজত কৰিলে ভাল হয়, নতুন ফল্ডাৰ অপেন হ'ব, ইয়াতে ফৰ্মেট পি এন জি, জে পি জি, বি এ, বি এম পি এনেধৰণে দেখা পোৱা গৈছে। তো এইবাৰ আমি আমাৰ যোনটো এডব ফটোশ্বপ আছে তাতে আমি ক্লিক কৰি অপেন কৰি ল'ম। এডব ফটোশ্বপত আমি আহিছোঁ, এডব ফটোশ্বপত আমি পিকচাৰখন এইবাৰ ছিলেক্ট কৰিম আৰু ডাইৰেক্ট অপেন কৰিম। হৈ গৈছে, দেখা পাইছে আগৰ দৰে, এই বিশেষ সমস্যাটো আপোনালোকৰো অনুভৱ নোহোৱা নহয় আৰু নোপোৱা নহয়। তো আপোনালোকেও এনেদৰে ফৰ্মেট চেঞ্জ কৰি ল'ব পাৰে, কিয়নো আমি মোবাইল ক্লিক কৰা এখন ফটো লৈছিলোঁ সেইটো কাৰণে এই প্ৰব্লেমটো শ্ব' হৈছিল। তাৰপিছত আমি ইয়াতে ইমেজত গৈ ইমেজ চাইজ, ঠিক আছে, ইমেজ চাইজত আমি ক্লিক কৰিম। চাইজ আমি কম বেছি কিদৰে কৰিব পাৰোঁ, হাইট ৱেইট দিয়া থাকে, 400 to 600 হাইট দিয়া থাকে, বা লগতে দিয়া থাকে 500 to 800। তো আমি ইয়াতে কি কৰি দিম, ইয়াতে আমি ক্লিক 700 যদি লিখি দিওঁ তেন্তে আমাৰ কোৱালিটি অট'মেটিক এডজাষ্ট হৈ যাব, কিন্তু 1 MB গুচি গৈছে। তো 700 আমি নকৰোঁ, MB চাইজ কমাই দিওঁ, ঠিক আছে, 600 কৰি চাওঁ। তো MB কোৱালিটি কমত আহিবই লাগিব, 740 KB ইয়াতে দেখুৱাই আছে, 740 KB। তো 600 অ'কে, বঢ়িয়া, আপলোড কৰিবৰ কাৰণে। তো এইটো হৈ গৈছে, এই যোনটো ফটো অপেন হৈ আছে সেই ফটোখন আমি কি কৰিম, কণ্ট্ৰল এছ মাৰি, নহয় ছেভ এজ মাৰি আমি ছেভ কৰিম। ছেভ এজ মাৰিলে আমাৰ যোনটো ফৰ্মেট আছে ফৰ্মেটটো আমি ইয়াতে জে পি জি বা অন্যান্য যি লাগে, পি ডি এফ, বি এম পি, ফটোশ্বপ, জে পি জি, দেখা পাইছে ইয়াতে পি এন জি আছে, পি ডি এফ, হৰেক ৰকমৰ ফৰ্মেট আছে। তো আমাক লাগে কি, জে পি জি বা জে পি ই জি, ঠিক আছে। আমি ছেভ বাটনত ক্লিক কৰি দিম, ইয়াতে একেটা ছেম নেম দিব নোৱাৰোঁ ফাইল নেম, তো ছেম নিদিওঁ, আমি বেলেগ এটা লৈ লওঁ, ছেম নেম নিদিওঁ, দি দিছোঁ, 3-3 টাইপ কৰিছোঁ, ছেভত ক্লিক কৰি দিম। আৰু যিটো জে পি জি অপশ্যনৰ ইমেজ অপশ্যন আছে ইয়াৰ কোৱালিটি আমি চাইজ, স্মল চাইজ, লাৰ্জ চাইজ কৰিব পাৰোঁ, কিন্তু এতিয়া একো নকৰোঁ, অ'কে কৰি দিম, অ'কে, ঠিক আছে। এইধৰণে আমি আমাৰ ফটোৰ কোৱালিটি কমাব পাৰোঁ এডব ফটোশ্বপৰ জৰিয়তে, ঠিক আছে। বন্ধুসকল, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু অন্যান্য নতুন ভিডিঅ' আহি আছে, আমি ইমেজ কিদৰে কোৱালিটি কমাব পাৰি, জে পি জি টু পি এন জি এইখিনি কেনেদৰে কৰিব পাৰে, পেইণ্টতো আমি দেখুৱাই দিম আমাৰ আগন্তুক ভিডিঅ'ত। তো বলক আজিলৈ ইমানেই, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, অল অপশ্যনটো ছিলেক্ট কৰি। ধন্যবাদ।